Namaskar, moi Sampriti, apunalok hokoluke swagatam janaisu mor YouTube channel Sam's Jaikaloi. Aji mor ditiyoti video apunalokor osoroloi loi ahisu. Ami hokolue hondhiar sahakapor logot singra naiba chop khai bhal pao. Nohoy jano, ami je dukanot khao kisuman alu chopor bitorot bondhakobi gajoror eta dhuniya stuffing thake. তেনুকা ধৰণৰ আলু চপ আমি অতি সহজতে ঘৰতে কেনেদৰে বনাব পাৰো তাকে আজিৰ এটো ভিডিঅট দেখুৱাবলৈ গৈ আছো বলক তেনে হলে ভিডিঅটো আৰম্ভ কৰো আলু চপ বনাবলৈ তিনিটা মজলিয়া আলু মই বাকলি গুছাই ললো আৰু বন্ধাকবি গাজৰ পিয়াজ জলকিয়া মিহিকৈ কুটি ললো আৰু অকণমান আদা নহৰু থেতেলিয়াই লৈছো আলুখিনি এতিয়া প্ৰেছৰ কুকাৰত অলপ বইল কৰি লম এতিয়া এখন কেৰাহী গৰম হবলৈ দিছো গৰম হোৱা কেৰাহীখনত এতিয়া অলপ মিঠাতেল দিলো এতিয়া কেইটামান জিৰা দিলো কাটি থৈ দিয়া পিয়াজখিনি দিলো গুটেখিনি পিয়াজ মই দি দিয়া নাই অকণমান থৈ দিছো আদা নহৰু দিলো আৰু কাটি থৈ দিয়া পাচলিখিনি যোগ কৰি দিলো ইয়াতে এতিয়া হালধি দিলো সোৱাদ অনুসৰি নিমখ দিলো লগতে অকণমান ধনিয়া পাউডাৰ আৰু জিৰা পাউডাৰ দিলো আৰু অলপমান ইয়াতে চব্জি মছলা দিলো বইল কৰা আলুখিনি উলিয়াই ললো এখিনি হৈ গ'ল এতিয়া কেইখনমান ব্ৰেডৰ চাৰিওপা কেনেকৈ কাটি ললো এইখিনি এতিয়া মিক্সিত গুড়ি কৰি লম বইল কৰা আলুখিনি পিটিকি লম আৰু ভাজিখিনি বেলেগ এটা বাচনত উলিয়াই ললো এতিয়া একেখন কেৰাহী গৰম হবলৈ দিছো তেল দিলো গৰম তেলত কেইটামান জিৰা ফুটাই ললো মই যে অলপমান পিয়াজ থৈ দিছিলো এখিনি এতিয়া ইয়াতে দি দিলো পিটিকি লোৱা আলুখিনি দিলো অকণমান নিমখ আৰু হালধি দিলো এখিনি হৈ গ'ল এতিয়া এটা বাচনত বেচন ললো অলপ নিমখ দিলো লগতে অকণমান হালধি আৰু পানী এখিনি ভালদৰে মিহলাই লওঁ আৰু এনেকুৱা এটা পেষ্ট বনাই ললো ভাজি লোৱা আলুখিনি ঠাণ্ডা হোৱাৰ পিছত অকণমান হাতৰ তলুৱাত ললো এখিনি সমান কৰি লৈছোঁ ইয়াতে অলপ ভাজি ললো আকৌ অলপ আলু ললো এইখিনি এতিয়া হাতেৰে এনেকুৱা শ্বেপ দি লম এতিয়া আন এখন কেৰাহীত অলপমান সৰহকৈ তেল গৰম হ'বলৈ দিলো আলু চপকেইটা প্ৰথমতে বেচনত লেটিয়াই লৈছোঁ তাৰপিছত ব্ৰেডৰ গুড়িখিনিত লেটিয়ালো আৰু গৰম তেলত দি লৈছোঁ এনেদৰে গোটেইকেইটা বেচন আৰু ব্ৰেডৰ গুড়িৰে লেটিয়াই তেলত ভাজি ল'ম এইখিনি ৰঙচুৱা হোৱাকৈ তেলত ভাজি ল'লোঁ এতিয়া গৰম গৰম আলু চপ চাহৰ লগত খাবলৈ ৰেডি হৈ গ'ল এনেদৰে আপোনালোকেও বনাই খাই চাব খুবেই ভাল লাগে খাবলৈ এয়া মোৰ হাজবেণ্ডে খাবলৈ আৰম্ভ কৰিছে কেনেকুৱা হৈছে খাবলৈ মজা হৈছে ভিতৰৰ ভাজিখিনিৰ টেষ্টটো বহুত ধুনীয়াকৈ আহিছে আপোনালোকৰ যদি সন্ধিয়া সময়ত এনেকুৱা কিবা জুতি লগা বস্তু খাবলৈ মন যায় তেনেহ'লে নিশ্চয়কৈ এবাৰ এই ধৰণেৰে আলু চপ বনাই চাব পাৰে বিশেষকৈ বৰষুণৰ বতৰত সন্ধিয়া সময়ত
একাপ গাখীর সাহর লগত এনেকুয়া গরম গরম আলু সব খাই খুবই ভাল পাব তাতে ঘরতে বনুয়া কমেন্ট সেকশনত জনাবসুন কেনেকুয়া পালে ভিডিওটো যদিহে ভাল পালে তেনে হলে লাইক করিব শেয়ার করিব আর আগলৈ নতুন নতুন ভিডিও পাই থাকিবলৈ মোৰ চেনেলটো সাবস্ক্রাইব কৰি লব বাই বাই।